वेलकम बैक गाइस। सो आज मैं रिव्यू करूँ महिंद्रा एक्स यूवी 400 एन देख पासी एन अल इलेक्ट्रिक है वेहिकल इतना तो नतुन एक्स यूवी अपना 300 सो एखो आपनर डेफिनेटलि आफ्टार लो जा बट एन आपनर ओल्ड मडल जो बहुत मोबाइल भल लगे डिजाइन लैंगुएज तो इतना डिजाइन तो मैंने भल करा ना सी सो नेवर माइंड। सो एन मैं इतना आपनक देखा दीसो कारण अपना अल इलेक्ट्रिक वेहिकल है इतना अपना इलेक्ट्रिकर चार्जिंग प्लग तो आए अपना लक आ सो पासे इलेक्ट्रिक एक्स यूवी 400 गोल्डन एक्सचेंज दिया आसे धुनिया आसे। सो मैं जो फ्रंट साइड पर स्टार्टिंग करूँ गाड़ी देख पासे प्रोजेक्टर हेडलैम्प आसे एटू अपार लोअर आर अपार बीम लोअर बीम आसे एटू आपनर एटू प्रोजेक्टर एटू आपनर हेलोजेन दिसे ट्रीटमेंट एटू आपनर हेलोजेन दिसे बस्तुटो एफले आपनर डीआरएल तो इयात नाय देखुन अच्छा इयात डीआरएल नाय अपना डीएल दी लगे डेफिनेटलि भल लगिल है। सो स्टैंडार्ड को डीएल दिया ना सो इतना अपना फग लाइट तो दी सो इतना रेडिएटर ना सो एन इत बेटेरी आस बस्तु तो सो अपना ये अपना इतना धुनिया से एक्सचेज तो दी गोल्डन पेटार्न भल लगे न्यू महिंद्रा लोगो देख पासी अपना अपना सेम ट्रीटमेंट दी बस्तु तो और इतना अपना ग्रिल क्या बंद कर दी तर ट्रीटमेंट दी इतना अपना दी एस यू वि कारण तो अपना स्किप टेट तो दी शुनी से और ये प्लास्टिक ट्रेडिंग अल ओवर द कार आपनर गई से टिल दे एंड और इतना अपना गोल्डन एक्सचेंज दी दी जो अपना इलेक्ट्रिक डिफाइन कर बस्तु तो सो इतना जो मैं साइड प्रोफाइल जाओ गाड़ी देखिए पैसे रूफ रेल दी से सार्फिंग एंटेना विथ सनरूफ ये अपना टॉप वेरिएंट एटा वेरिएंट आए तो अपना टॉप मॉडल है। सो एटा वेरिएंट है सो बेसिकली यू आपनर इतना टर्न इंडिकेटर तो दी दी बस्तु तो और इतना अपना डायमंड कट एलॉय व्हील जो आई थिंक आर 16 है डिजाइन तो भल लगे मैं नतुन आस्तु तो भल लगे। सो आर 16 205 बस 65 भल लगे तो फोर डिस्क ब्रेक आस गाड़ी देखिए पासे सो ब्रेकिंग बहुत ही स्ट्रंग है और ग्राउंड क्लियरेंस तो बहुत ऊख है गाड़ी देखिए पासे। सो इसलिए मैं जो अपना बेक प्रोफाइल जाऊँ देखिए पासे अपना इतना एलईडी फुल एलईडी ट्रीटमेंट दी है यू अपना एलईडी लाइटिंग बेक लाइट यू अपना टर्न इंडिकेटर यू अपना बेक लाइट बस्तु तो धुनिया से देखिए पासे और देख पासे अपना रूफ रिल्स दी है सार्फिंग एंटेना यू अपना डिफोगार दी बस्तु तो और इतना देख पासे अपना जो अपना ट्रीटमेंट दी है यू अपना एल इ डि बेक लाइट बस्तु इतना इवि बेजिंग दी है। सो इतना मैं अपना भर प्रोफाइल धुनिया से बुझा दूँ बस्तु देख पासे अपना एक्स यूवी 400 अपना इंटेरियर तो यू इतना जो एक्स यूवी 3XO तो तार इंटेरियर तो यार पूरा मिले। सो यू इंटेरियर एक्सुअलि दी लगे एक्स यूवी अपना 300 बट निदिले आउटडेटेड लगे बस्तु तो यू इंटेरियर बहुत भल लगे फुल ब्लैक अपना देख पासे अपना फ्लोटिंग अपना 10 इंच टाच स्क्रीन है अपना इतना पियानो फिनिश दी धुनिया से इतना हार्ड मेटेरियल दी है यू अपना बेस कलर तीन अपना ट्रीटमेंट दी सो भल लगे सो बहुत अपना क्लीन लुक दिए गाड़ी बस्तु तो सो इतना मैं अपना बस्तु इतना ऑन कर दीम। सो देख पासी अपना ए सी तो बहुत आसे सो अफ कर दी सो इतना देख पासी फुल्ली डिजिटल है बस्तु तो अपना इतना दर्जा मारि दीसूँ सो फुल्ली अपना डिजिटल है बस्तु तो यार आपनर भल लगे बहुते आपनर एक्स यूवी आपनर 700 निचना बस्तु दी है आपनर 10 इंच अपना इन्फोटेनमेंट सिस्टम नेविगेशन आसे एप्स आसे आपनर सब आसे यू आपनर एंड्रॉइड और एप्पल कारप्ले सब सपोर्ट करे म्यूजिक आसे बस्तु तो धुनिया से आपनर फट नॉट आपनर सब आसे स्टेयर तो इवी होय कारणे आपनर किमान किनी ड्राइविंग मोड आसे 63% आसे चार्ज तो जो आपनर 191 जाबो आपनर रेंज सो ये तो अपना चार्जर बस्तु तो है सो फुल चार्ज आई थिंक ये तो 400
প্লাস কিলোমিটার যাব ডেফিনেটলি, মই কারেক্ট ফিগারটো নেজানো বাট ডেফিনেটলি হিমানটোয়ে যাব লাগে, 400 প্লাস 450 নেকা 500 ওচৰ আছে যাব ডেফিনেটলি, মই এক্সেক্ট ফিগারটো আপোনাক চাই মেলি কৈ দিম বাৰু। সো এইটো বহুতে আপোনাৰ টাচ ৰেছপন্সখিনি বহুতে ভাল লাগিছে মোৰ গাড়ীখনত। সো ভাল লাগিছে বস্তুটো, স্মুথ লাগিছে ফিলটো। সো ইয়াত আপোনাৰ গ্লাভ বক্সটো দিছে ধুনীয়া আছে, এইটো বহুত ডিপ হয় গ্লাভ বক্সটো দেখিব পাইছে, তো মাৰি দিছোঁ এইটো। এইফালে আপোনাৰ ডুৱেল জোন ক্লাইমেট কণ্ট্ৰল আছে দেখিব পাইছে, এইটো আপোনাৰ মই অটো অন কৰি দিছোঁ, ডুৱেল জোন ক্লাইমেট কণ্ট্ৰল আছে ডুৱেল জোন। সো এইটো চাইডে আপোনাৰ বেলেগ টেম্পেচাৰ ছেট কৰিব পাৰে, এইটো চাইডে টেম্পেচাৰ ছেট কৰিব পাৰে বেলেগ। সো বহুতে ভাল লাগিছে এইটো আপোনাৰ ড্ৰাইভ মোড, এইটো এই ফিচাৰটো বহুত ভাল হয় কিন্তু দেই, মই আপোনাৰ XUV 300খন চলাইছোঁ, বহুতে ভাল লাগে আপোনাৰ, লাইক মাস্কুলাৰ লুক লাগে, এখন ওৱান অফ মাই ফেভৰেট কাৰ হয় একচুৱেলি। সো এইটো আপোনাৰ ড্ৰাইভ মোড, ষ্টেৰিংটো আপোনাৰ কিছুমান টাইট হৈ যায় কিছুমান লুজ হৈ যায়, চব বহুতে ভাল লাগে। সো নেভাৰডালেছ, সো এইটো আপোনাৰ ষ্টেৰিং ধুনীয়া আছে, এইটো আপোনাৰ ভাল লাগিছে ষ্টেৰিংটো, XUV 700 পৰা ইন্সপায়াৰ্ছ, ইয়াত ব্লু কালাৰ এম লগ' দি দিছে, ব্লু মানে ইলেক্ট্ৰিক, অ'কে। সো ইয়াত আপোনাৰ টগল ছুইচখিনি দি দিছে ভলিউমৰ, এইখিনি কল আপোনাৰ, তাৰপৰা এইখিনি আপোনাৰ ক্ৰুজ কণ্ট্ৰল দি দিছে ধুনীয়াছে, আৰু এইফালে দেখিব পাইছে আপোনাৰ ট্ৰেকশ্যন কণ্ট্ৰল দি দিছে গাড়ীখনৰ কাৰণে, আৰু ট্ৰেকশ্যন কণ্ট্ৰল, তাৰপৰা ইয়াত আপোনাৰ টায়াৰ প্ৰেছাৰ মনিটৰিং, ক'ত ক'ত কিমান হাৱা আছে আপুনি কৈ দিব পাৰে ধুনীয়াছে। সো আৰু এইটো ভেৰিয়েণ্টটো আপোনাৰ অট'মেটিক হয় যিহেতু, সো ইয়াত আপোনাৰ ক্লাটচটো নাই, আপোনাৰ ব্ৰেক আৰু এক্সিলেশ্যন আছে ডেফিনেটলি, আৰু এইটো আপোনাৰ গাড়ীখনৰ যোনটো আপোনাৰ কি বুলি ক'ম গিয়াৰ নবটো হয়, সো এইটো হয় বস্তুটো। সো ইয়াত আপোনাৰ হেণ্ডব্ৰেক দি দিছে ধুনীয়াছে গাড়ীখনত, আৰু এইফালে দেখিব পাইছে আপোনাৰ গ্লাভ বক্স, নহয় এইটো গ্লাভ বক্স নহয় চৰি, এইটো আপোনাৰ যোনটো আৰ্মৰেষ্টৰ তলত যোনটো বক্স থাকে সেইটো দিছে, আৰু এইফালে দেখি পাইছে আপোনাৰ ছানৰুফ আছে ধুনীয়া আছে, পেনাৰমিক নহয় বাট ইটছ এনাফ। সো ইয়াত দেখিব পাইছে আপোনাৰ এইটো আপোনাৰ ছানগ্লাছ হোল্ডাৰ, সো ইয়াত দেখিব পাইছে আপোনাৰ ভেনিটি মিৰৰ দি দিছে, ইয়াতো আপোনাৰ ভেনিটি মিৰৰ দি, অঁ ইয়াত চৰি ইয়াত ভেনিটি ইয়াত দিব লাগিছিলে একচুৱেলি, আৰু ইয়াত দেখিব পাইছে আপোনাৰ অট' ডিমিং IRBM দি দিছে বস্তুটো। সো ভাল লাগিছে, এতিয়া মই ছানৰুফখনো মই অলপ খুলি দিছোঁ বস্তুটো, সেইখন আপোনাৰ ওৱান টাচ হয় ছানৰুফটো, এবাৰ টাচ কৰিলে যোনখন খোল খাই যায় বস্তুটো। সো গৰম দিনত বহুতে ভাল লাগিব ইয়াৰ পৰা আপোনাৰ ওলাই মেলি, সো দেটছ ইট। আৰু ইয়াৰ ওপৰত লাইক গ্ৰাউণ্ড ক্লিয়েৰেন্সটো ভাল লাগিছে মোৰ, লাইক অভিয়াছলি 205 এনেকুৱা কিয় আপোনাৰ গ্ৰাউণ্ড ক্লিয়েৰেন্সৰ বস্তুটো, বহুত মই ওখত বহি নহয় নালাগিছে, যোনটো আপোনাৰ বনেটটো ওলাই আছে ধুনীয়াছে, সো আই ৰিয়েলি লাইক ইট। সো এইফালে যদি দেখিব পাইছে আপোনাৰ এইটো আপোনাৰ ওৱান টাচ অটো ডাউন, এইখিনি আপোনাৰ মিৰৰ কণ্ট্ৰলছখিনি যোনখিনি, এইখিনি আৰু একে বস্তুখিনি যোনখিনি আমাৰ দেখিব পাইছে আপোনাৰ বস্তু থ'বলৈ আপোনাৰ। সো এইখিনি হৈ গ'ল আপোনাৰ, মই ফ্ৰণ্ট প্ৰফাইলটো ধুনীয়াছে বুজাই দিলোঁ, আৰু এতিয়া মই আপোনাৰ বেক চাইডে যাওঁ। সো মই এতিয়া আপোনাৰ XUV 400ৰ অল ইলেক্ট্ৰিক মই বেক চাইডে আছোঁ, সো নাথিং ছেম বাট এভৰিথিং ইজ ডিফাৰেণ্ট, বাট এভৰিথিং ইজ ডিফাৰেণ্ট বাট নাথিং ছেম, সো ছামথিং ছামথিং ইজ ছেম ছামথিং ইজ ডিফাৰেণ্ট। সো ইয়াত দেখিব পাইছে আপোনাৰ তিনিটা হেডৰেষ্ট দি দিছে ধুনীয়া আছে, আপোনাৰ ইয়াত আৰ্মৰেষ্টো দি দিছে ধুনীয়া আছে, সো এইবাৰ আপোনাৰ কভাৰ লাগিছে নতুন গাড়ী যেতিয়া, সো ইয়াত পাৰ্চেলটিও দেখিব পাব ওপৰত। সো এইফালে মই ছানৰুফ খুলিয়ে থৈ দিছোঁ ধুনীয়াছে, আপোনাৰ তিনিটা ধুনীয়াছে বহিব পাৰিব, একো এনেকুৱা প্ৰব্লেম নহয় ধুনীয়াছে। সো গ্ৰাউণ্ড ওখ হয় ন গাড়ীখন, সো সেইকাৰণে বহুতে ভাল লাগিছে মোৰ। এইফালে দেখিব পাইছে আপোনাৰ এচি ভেঞ্চ দেখিব পাইছে, সো ইয়াত আপোনাৰ USB Type-C চকেট দি দিছে ধুনীয়াছে, আৰু আপোনাৰ 12 ভল্টৰ তলত তলত দি দিছে দেখিব পাইছে। সো এইখিনি আপোনাৰ পেপাৰ হোল্ডাৰ দি দিছে ধুনীয়াছে, এইফালে এইফালে আপোনাৰ আপোনাৰ গাড়ীৰ কাৰণে দেখিব পাইছে আপ ডাউন মিৰৰ কাৰণে বস্তুটো। সো ইয়াত আপোনাৰ 4টা স্পীকাৰ দি দিছে আই থিংক, আৰু টুইটাৰ কেইটা দিছে, টুইটাৰ আপোনাৰ 2টামান দি দিছে। সো 6 এয়াৰবেগ ষ্টেণ্ডাৰ্ড দি দিছে আপোনাৰ, ছেফটি ফিচাৰ একো কমি নাই। সো গাড়ীখনৰ 5-star ৰেটেড গাড়ী হয়, সো ডেফিনেটলি বহুত আপোনাৰ মজবুত হয় গাড়ীখন, ডেস্ক আলোহা ছিটকেইটাও আপোনাৰ কুশ্বনিংটো ভাল হয় গাড়ীখনৰ, আৰু ইয়াত 3টা বহিব পাৰোঁ কিনি কৈছোঁ, ইয়াত ইমান হাম্প নাইয়ে দেখিব পাইছে গাড়ীখনত, বহুত কম হাম্প আছে বস্তুটো। সো ডেফিনেটলি এইফালে আপোনাৰ গাড়ীখন অলপ অলপ পিয়ানো টাচ দি দিছে গাড়ীখন দেখিব পাইছে, আৰু মজবুতো হয় বস্তুটো, সো ডেফিনেটলি ইটছ গুড। সো এইফালৰ পৰা মই আপোনাৰ দেখি ফ্ৰণ্ট চাইডটো দেখি দিছোঁ, লুকটো দেখাইছোঁ পাইছোঁ, বহুতে ভাল লাগিছে। সো এইটো মোৰ হাতত আছে আপোনাৰ XUV 400ৰ যোনটো চাবিটো হয়, যোনটো কয় আপোনাৰ খুচিয় কি চাবি। সো ইয়াত আপোনাৰ কিটো দি দিছে বাট কিটো দৰকাৰ নহয়, ইমাৰ্জেঞ্চি চিটুৱেশ্যনত কিটো দি আছে। সো ইয়াত আপোনাৰ পুট ষ্টাৰ্ট ষ্টপ বটন আছে ধুনীয়াছে, সো অলপ হাৱাটো খাই লওঁ। সো ইয়াত আপোনাৰ লক আনলক বুট অপেনিং এইকেইটাই দি দিছে ধুনীয়াছে, আৰু
ডেড ছিট গাড়িখনৰ মই সব আপোনাৰ দেখাই দিলোঁ। আৰু বুটটো আপোনাৰ কিমান আছে, বুটটো আপোনাৰ 374 liters আছে, ইমানো ডাঙৰ বুট স্পেচ নহয়। সো অলৱেজ কমপ্লেইন কৰে যে মানুহে ইয়াৰ বুট স্পেচটো ডাঙৰ নহয়। সো লাইক প্ৰেক্টিকেল হিচাপে ঠিকেই আছে, মানুহক ইমানো ডাঙৰ বুট স্পেচ নালাগে। সো সেইটোৱে আছে। আৰু গাড়ীখনৰ আপোনাৰ প্ৰাইচটো আপোনাৰ ভেৰিয়েঞ্চ কৰে, প্ৰাইচটো আপোনালোকে গুগলত চাই ল'ব পাৰে বা ডিলাৰত আপোনালোকে উলিয়াই ল'ব পাৰে বস্তুটো। সো সেইটো ইমান ডাঙৰ কথা নহয়। সো বেচিকেলি সো চেনেলত যদি নতুন হয় সো লাইক শ্বেয়াৰ ছাবস্ক্রাইব জৰুৰ কৰিব। টিল দেন, বাই বাই, চাও।